কিয়ৰ আপোনাক স্বাগতম দিছো মোৰ ইউটিউব চেনেললৈ মেসুকাৰ পৰা লাষ্ট ভিডিঅটো যদি আপোনালোকে চাইছিলে তেতিয়া গম পায় আমি মেসুকা পাইছিলোহি আৰু একচুৱেলি এইটো ভিডিঅ' তাৰ পৰা ষ্টাৰ্ট হৈছে যে এই পাঁচ মিনিটৰ আগতে মই লাষ্ট ভিডিঅ'টো খতম কৰিছোঁ আৰু লগে লগে এইটো ভিডিঅ' ষ্টাৰ্ট কৰিছোঁ কাৰণ আমাৰ ওচৰত সময় কম বহুত আজি আবেলিটোৱে আমি মেসুকা চাব লাগিব কালি ৰাতিপুৱা ওলাই যাব লাগিব কালি ৰাতিপুৱাও অলপ সময় আছে কমচে কম আমাৰ তিনি চাৰি ঘণ্টা পাই যাম কিন্তু আজি অকণমান মানে ইয়াৰ চিনিক বিউটিটো উপভোগ কৰোঁ বুলি আহিছোঁ মানে এনেকুৱা মানে কি কয় কেনেকুৱা প্লেচ বুলি কয় ৰিমোট মানে টুৰিষ্ট প্লেচ মানে টুৰিষ্ট এট্ৰেকশ্যন টাইপৰ জেগালৈ আমি নাযাওঁ আজি মানে যোনটো চিনিক বিউটি আছে সেইটো চাবলৈ চেষ্টা কৰিম তো বলক এতিয়া আমি আমাৰ নৰ্থ ইষ্টৰ ছুইজাৰলেণ্ড চাবলৈ যাওঁ আহি আহি আমি পালোহি নদীৰ পাৰত আৰু ইয়াৰ চাওক পাহাৰটো পাছফালে পূৰা একদম পূৰা মৰম লগা পাহাৰ মানে বাকী পাহাৰবিলাকত কেনেকুৱা থাকে গছ গছ থাকে একদম পূৰা জুম জুম থাকে পূৰা ভেলভেট পাৰি থোৱা জানো এই পাছফালে চাওক ইয়াত চাগে আপোনালোকে ধৰিব নোৱাৰিব মই ড্ৰোন শ্বট লৈ আছোঁ ড্ৰোন শ্বট চাব এইখিনি জেগাতে বহুত দেৰি ৰ'লোঁ ফটো চটো মাৰিলোঁ স্বামীয়ে মই আমাৰ সুখ দুখৰ কথা পাতিলোঁ ভাল লাগিলে মানে সঁচা কথা কওঁ এই ঠাইখিনি মেচুকা ঠাইখিনি এনেকুৱা যিকোনো জেগাতে য'তেই যাওক চবতে মানে জেগাত ধুনীয়াই চ' সেইকাৰণে মানে বেলেগ জেগালৈ যাব মন যোৱা নাই ইয়াতে আছোঁ আৰু এই দলংখনৰ ওপৰত উঠি মই এটা ড্ৰোন শ্বট ল'লোঁ মানে স্বামীয়ে প্ৰথমবাৰৰ কাৰণে ড্ৰোন শ্বট লৈ দিছে মোক ভালো লাগিলে দেই ড্ৰোনখন লৈ পেলাই এতিয়া কাহিনীটো হ'ল অথনি এবাৰ সি আহিছিলে ইয়াত উঠিবলৈ ল'ৰাটোৱে ভয় কৰে যে ধৰি ধৰিলোঁ আগত এই একো নহয় পানীব পোৱাগৈ নাই এনেকুৱা এনেকুৱা হয় ন মই ভয় খাওঁ চিৰিয়াছলি যেনেকুৱা ভয় খাইছে নহয় কি ফবিয়া বুলি কবি এইটো এইটো হাইট ফিয়াৰ অফ হাইট নাজানো বাৰু কিন্তু মই আকৌ হেৰি কৰি পাইছোঁ আপোনাৰ বানি জাম্পিং কেনেকৈ কৰিছিলা এই নাজানো কেনেকৈ কৰিছিলোঁ বানি জাম্পিং প্যারাগ্লাইডিংও করেছি মই তেতিয়াহলে কিন্তু ইয়াতে এটা এই দলংখন চাক পানি পাবলে হেই তাত আছে এইখিনি পা আগল যাব নয় আর মই অ্যাক্টিংও কই থাকা নাই এটা সসাকে কইছো মানে দলংখন এনেকুৱা এনেকুৱা হয়তো জানা আছে আইছা না হেই আছো ঘুরি আইব লাগিব না কথাতে হইছে হেতু হে আবে নপৰাবি গৈ থাকিলে হয় গৈ থাকিলে হয় আৰু ফাইনেলি আমি গৰম চোলা পিন্ধি ল'লোঁ স্বামীও পিন্ধি ল'লে জেকেট সি একদম বেংগালোৰৰ পৰা লৈ আহিছিলে জেকেট একচুৱেলি আমাৰ প্লেন আছিলে টাৱাং যোৱা আপোনালোকে লাষ্ট ব্লগটো চালে যদি গম পাইছিলে যে আমি পাছিঘাট আহিছিলোঁ পাছিঘাটৰ পৰা আহি আলু পালোঁ আলু পৰা আহি আকৌ ইয়াৰ পালোহি চ' কিন্তু আমি লাকিলি যেনিবা এই গৰম চোলাকেইটা লৈ আহিছিলোঁ আৰু এতিয়া ইউজ হ'ল আৰু এতিয়া মই সিটো পাৰলৈ যাওঁ সিটো পাৰত গৈ অলপ শ্বট লওঁ আৰু মই এইফালে চাই কথা কৈ আছোঁ কাৰণ মানে বেগ হৈ কথা কৈ আছোঁ কাৰণ পোহৰটো সেইফালৰ পৰা আছে কাহিনীটো হ'ল ইয়াত যিফালে কেমেৰা ঘূৰাই দিওঁ সেইফালে একদম পূৰা মানে চিনেৰিটোৱেই মানে একদম ফটোজেনিক তো আমি মানে একদম পূৰা হেৰাই গৈছোঁ এনেকুৱা লাগিছে যেন একদম পৃথিৱী ইয়াতে শেষ ইয়াৰ পিছত আৰু পৃথিৱী নাই আৰু যেন তাৰ ইবাৰে ভগৱানৰ ঘৰ আছে কালি ইয়াতে আহিব লাগিব লাইট নাই তথাপিও মানে তথাপিও জাষ্টিফাই কৰিছে কেমেৰাই আৱতাৰ চাৱতাৰ টাইপ লাগি গৈছে মানে আৱতাৰ জেগাত আহি যোৱা টাইপ লাগিছে মানে আপোনালোকে যদি পাৰে জীৱনত এবাৰ হ'লেও মেচুকা আহিব
মানে এটো সিজন নহয় বলি কয় নভেম্বর ডিসেম্বর সিজন বলি কয় কিন্তু এতিয়া যদি আমি ইমান দুনিয়া দেখিছো নভেম্বর ডিসেম্বর কি হবো মানে এইখিন দেখি পেলাই এনেকুৱা লাগিছে গডজিলা আর কিং কং মানে তাৰ পৰা ওলাই আহি পেলাই বেয়া ফাইট কৰিব মানে এইখিনি সঁচাকে আমি মানে ইমাজিনেশ্যন দুনিয়াত ঘূৰি ফুৰিছো ভগৱান দেখিছো গডজিলা দেখিছো কি দেখিছো নাজানো সিৰিয়াছলি আৰু মইতো বেয়া হেপি মানে মই আল্টিমেট হেপি মানে ওকে তা আমাৰ দুখটো গল না গুড মৰ্ণিং ফ্ৰম মেচুকা কালি ৰাতি মানে বহুত দেৰি হৈ গ'ল আমি সেই ঘূৰি ফুৰিলোঁ অলপ নজাৰা উপভোগ কৰিলোঁ সেইকাৰণে ব্লগ কৰা নহ'ল ডাইৰেক্ট হোটেললৈ আহিলোঁ খাই বৈ শুই গ'লোঁ আৰু আজি সোনকালে যিহেতু ওলাই যাব লাগিব সেইকাৰণে ৰাতি সোনকালে শুই দিলোঁ আৰু ইয়াত চাওক মেচুকাৰ ভিউ আৰু এইটো দেখিছে যে গম্পাটো এনেকুৱা গম্পা মানে ইয়াত জেগাই জেগাই বহুত আছে মানে ৰাস্তাৰ কাষে কাষে বহুত দেখিছোঁ কিন্তু সেইফালে আছে এটা মেইন ডাঙৰ গম্পা য'ৰ পৰা গোটেই মেচুকা টাউনখন দেখি আৰু মেচুকাটো হৈছে মানে এখন ভেলী সবফালে পাহাৰ আছে চাওক এইফালে সবফালে পাহাৰ আছে মাজতে এটা সমতল জেগা চ' আমাৰ ওচৰত টাইম বেছি নাই 9 বজাত ইয়াৰ পৰা ওলাই যাবগৈ লাগিব সেইকাৰণে পটাপট যাওঁ অলপ গম্পাটো চাই আহোঁ আৰু আমাৰ হোটেলৰ সন্মুখতে এইটো চাওক এয়াৰপৰ্টটো ইয়াত এইটো হৈছে মেচুকাৰ একমাত্ৰ এয়াৰপৰ্ট আৰু ইয়াত মাজে মাজে ফ্লাইট পৰে আৰু আৰ্মীৰ কাৰণে ব্যৱহাৰ হয় সাধাৰণতে এইফালে আৰ্মী কেম্প আছে আৰু সেইটো আমাৰ পাছফালে মেচুকাৰ মনেষ্ট্ৰী গম্পা আৰু ইয়াৰ পৰা সেইফালে যিটো টপ এটা আছে সেই টপটোৰ পৰা গোটেই মেচুকা টাউনখন দেখে বোলে আমি তাত যাওঁ তাৰ পৰা চাওঁগৈ মেচুকা গোটেই ভেলীখন দেখি পলুৱাই ড্ৰোনছত ল'লোঁ ভিডিঅ' ল'লোঁ ফুটেজ ল'লোঁ ফটো উঠিলোঁ এতিয়া একদম মন খুচ এতিয়া যাওঁ হোটেললৈ হোটেলত গৈ ব্ৰেকফাষ্টটো কৰি আমি ইয়াৰ পৰা ল'ম বিদায় আকৌ পাই গ'লোঁ হোটেলৰ ৰুম আৰু আমাৰ খানা ৰেডি এইপিনে আছে এইটো কি কয় এইটো কি আছে নামটো ঘুগনি ঘুগনি নহয় এইটো চলে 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 আৰু এইপিনে আছে আমাৰ এইটো ধান ৰুটি বা ৰুটিখন ভাল লাগিছে দেই কালি ৰাতিটো খানা ভাল আছিলে কিন্তু ৰেকৰ্ডটো আৰু এওঁ হৈছে বিষ্ণু হাই বাই দিয়া হাই বিশ্বনাথ চাৰিআলিৰ ল'ৰা আৰু ইয়াত এটা বস্তু ভাল যোনফালেই যাওঁ অসমীয়া মানুহ লগ পামেই মানে অসমত থকাৰ নিচিনাই ফিল হয় এইটো মানে বেলেগ ৰাজ্যত অহাৰ নিচিনা ফিল নহয় খাই বৈ হ'ল আৰু আমি এতিয়া ইয়াৰ পৰা যাবলৈ ওলাইছোঁ মেচুকা পেৰাডাইজ হোটেলৰ পৰা আৰু এওঁ হৈছে বিষ্ণু বিষ্ণু হৈছে বিশ্বনাথ চাৰিআলি ন বিশ্বনাথ চাৰিআলিৰ ল'ৰা ইয়াতে কাম কৰি আছে আৰু মানে তোমালোক এপ্ৰিলমানলৈকে থাকিব চাগে ন এপ্ৰিল মাৰ্চ এপ্ৰিললৈকে আছে মানে এতিয়াৰ পৰা ছিজন ষ্টাৰ্ট হৈছে এই অক্টোবৰ পৰা ছিজন ষ্টাৰ্ট হয় নৱেম্বৰত মানুহ আহে ডিচেম্বৰত মানুহ আহে চ' আপোনালোকো আহিব পাৰে আৰু তেওঁলোকৰ হোটেলখনৰ মই মানে লিংক নহয় মানে ফোন নাম্বাৰটো ডিছক্ৰিপশ্যনত দি দিম আপোনালোকে কণ্টেক্ট কৰিব পাৰিব চ' ওলাই দিলোঁ আমি এতিয়া মেচুকাৰ পৰা আললৈ বুলি আৰু মানে কি ক'ম মেচুকা জেগাটো এনেকুৱা ধুনীয়া মানে আৰু এইটো সময়ত পুৰা গ্ৰীণ হৈ থাকে মানে আৰু যদি আপোনালোকে ডিচেম্বৰমানত আহে তেতিয়াহ'লে বৰফ পাব আৰু দুইটাই মানে চাবলগীয়া এনেকুৱা নহয় যে অকল ডিচেম্বৰতে আহিব লাগিব বৰফ দেখিম কিন্তু এতিয়া যিটো পৰিৱেশ হৈ আছে সেইটোও চাবলগীয়া একদম পুৰা ছুইজাৰলেণ্ড টাইপৰ ফিল আৰু এটা কথা কৈ দিওঁ ৰাস্তা মোক বহুতে ক'ব লাগিছিলে বেয়া বুলি একচুৱেলি বেয়া মানে মাজে মাজে বন্ধ হৈ থাকে ৰাস্তা লেণ্ডশ্লাইডিং হয় সেইকাৰণে ৰ'বলগীয়া হয় এঘণ্টা দুঘণ্টা কিন্তু আমি লাষ্ট আহোঁতে ৰাতিপুৱা 5টা বজাত ওলাই দিছিলোঁ আলুৰ পৰা সেইকাৰণে বেছি দেৰি ৰ'বলগীয়া নহ'লে আমি বিন্দাছ আহিছোঁ ৰ'বলগীয়া নহ'লে খালি আজি আমি 9টা বজাত ওলাইছোঁ ইয়াৰ পৰা সেইকাৰণে ঘূৰি যাওঁতে ৰাস্তাত ৰ'ব লাগিব চাগে এটা ঠাইত দুঘণ্টামান ৰ'ব লাগিব ৰাস্তা বনাই আছে বুলি কৈছে মানুহে চ' সেইটোৱে কথা আৰু ইমান ভয় লগা ৰাস্তাও নহয় গাড়ী লৈ ধুনীয়াকৈ আহিব পাৰিব আৰু ডিচেম্বৰতো গাড়ী আহিব পাৰিব বুলি কৈছে এইকাৰণে যে এই ৰাস্তাটোত মানে আৰ্মী গাড়ী চলি থাকে আৰ্মী গাড়ী পূৰা চলি থাকে ইয়াত আৰ্মী কেম্প আছে সেইকাৰণে ৰাস্তা ক্লিন কৰি ৰাখে ডিচেম্বৰতো গাড়ী আহি যাব অকণমান এনেকুৱা গাড়ী অকণমান মানে SUV টাইপ হ'লে ভাল আৰু সৰু গাড়ীতকৈ কিন্তু সৰু গাড়ীও আহে যিসকল লোকেল তেওঁলোকে চলাব পাৰে পাহাৰত চলাব জনা মানুহৰ কাৰণে টেনশ্যন নাই অকণমান এক্সপিৰিয়েঞ্চ দৰকাৰ হয়
আৰু চাওক আমাৰ পাছফালে সেইটো হৈছে ৰেইনবো ৰামধেনু ধুনীয়াকৈ ওলাই আছে এনেকুৱা ৰামধেনু আগতে কেতিয়াও দেখা নাই আৰু একচুৱেলি মই দেখাও নাছিলোঁ তুমি আহি ভিডিঅ' কৰি আছে মই বোলো কি ভিডিঅ' কৰিছে এই পানীখিনি পিছত দেখিছে আৰে ৰামধেনু আছে আৰু পাতাজন আমি সহ যাত্ৰী লগ পালোঁ এখেত এখেত মেকানিকৰ কাম কৰে আৰু মানে তাত মাজতে ক'ৰবাত গাড়ী বেয়া হৈছিলে ঠিক কৰিব গৈছিলে আৰু ঘূৰি আহোঁতে তেওঁক থ'বলৈ অহা মানুহজনৰ টায়াৰ পাংচাৰ হৈ গ'ল আৰু সেইকাৰণে আমাৰ লগত উঠি আহিলে আৰু এওঁৰ পৰা আমি বহুত কথা গম পালোঁ ইয়াত কেনেকুৱা হয় কি কথা হয় মানে ক'ৰবাত যদি গাড়ী চাড়ী বেয়া হয় মানে এদিন দুদিন ৰ'ব লাগে মানুহ তাৰপৰা আলুৰ পৰা মানুহ যায় ন আলুৰ পৰা মানুহ গৈ পিনি তাত গৈ ভাল কৰিব লাগে মানে বহুত কষ্ট ইয়াত মানে গাড়ী এখন ৰখা বা ঘপককৈ যদি বেয়া হয় আৰু মেচুকাত যদি বেয়া হ'বলৈ হয় আলুৰ পৰাই মানুহ যাবলগীয়া হয় তো এখেতৰ গেৰেজ আছে আলুত ন আলুত আকৌ পাই গ'লোঁ সি আলু ৰেই হোমষ্টে আগতে যিখনত আছিলোঁ ইয়াৰ আগৰ আগৰটো ব্লগত দেখিছিলে আপোনালোকে চ' এটা কথা কৈ দিওঁ মই যে আগতে কৈছিলোঁ যে ৰাস্তা ইমান বেয়া নহয় কিন্তু কথাটো হ'ল ঘূৰি আহোঁতে অলপ প্ৰব্লেম পায় যে মই সদায় এনেকুৱা পাহাৰীয়া ৰাস্তাত নচলাওঁ ত' সেইকাৰণে মানে অলপ কষ্ট পাইছিলোঁ চলাবলৈ কাৰণ তললৈ আহি থকা হয় ন ত' ব্ৰেক মাৰি মাৰি চলাব লাগে আৰু ইঞ্জিন ব্ৰেকিং কৰিব লাগে গাড়ী যদি ক্লাছ দবাই ব্ৰেক মাৰি দিয়ে গাড়ী গুচি যায় চ' সেইবিলাকৰ কাৰণে বহুত মানে কনচিয়াছলি চলাব লাগে বহুত মানে ধ্যান দি চলাব লাগে সেইকাৰণে অকণমান কষ্ট হয় বাকী যিকি নহওক টাইম বাৰু একদম আমি জোখৰ দামত পাইছিলোঁ ন বঢ়িয়া বঢ়িয়া আঠটা বজাতে পাই গৈছোঁহি চ' সেয়াই আছিলে আৰু এটা কথা হেৰি তাত নেটৱৰ্ক নাপায় আপোনালোকে একেবাৰে নাপায় জিৰ' নেটৱৰ্ক আপোনালোকে অকণমান যদি মানে এই হুলস্থুলৰ পৰা ছ'চিয়েল মিডিয়া আঁতৰি থাকিব বিচাৰে ধুনীয়া জেগা কিন্তু বি এছ এন এলৰ বাহিৰে আৰু একোৰে নেটৱৰ্ক নাপায় ইণ্টাৰনেটটো নাপায় যি বি এছ এন এলৰো ইণ্টাৰনেট নাই তাৰে মানুহখিনি হেল্পফুল দিয়ে আপোনাৰ যদি কল চল কৰিব কাৰণে নিজে ফোন দি দিয়ে পইচা যে নিদিলেও হয় মানে বহুত হেল্পফুল আৰু আলুৰ মানুহবিলাক যথেষ্ট হেল্পফুল আৰু মেচুকাৰো মানুহবিলাক যথেষ্ট হেল্পফুল ত' আপোনালোকে আহিম বুলি ভাবিলে আহিব পাৰে খালি এটা কথা মনত ৰাখিব নেটৱৰ্ক নাপায় বি এছ এন এলৰ চিম থাকিলে লৈ আহিব